কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নিরাপত্তা গাফিলতি আর কেন্দ্রীয় গৃহমন্ত্রীর কনভয়ৰ মাজত সুমাল এখন সাধারণ বাহন পুনৰবাৰ জনাইছো নিরাপত্তা হুৰুঙা নিরাপত্তা গাফিলতি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর নিরাপত্তা এই দৃশ্য এই গাফিলতি এই দৃশ্য আপুনি দেখিছে তাত সাধারণ বাহন এখন তাত কেন্দ্রীয় গৃহমন্ত্রী গৰাকীর বাহনৰ মাজতে আহি সুমাল হিয়ালে এয়া আগরতলার দৃশ্য প্রথম অবস্থাত আরক্ষী রখাইছিল বাহনখন আরক্ষীর তালাচীর মাজতে হঠাৎ পার হয়ে গেল এই বাহনখন কথমপি দুর্ঘটনার পৰা রক্ষা পৰিছে কনভয়ৰ বাহন ঘটনার পিছতে কিছু সময় রয়ে যায় কনভয়ৰ বাহন আগরতলা ত্রিপুরা সরকারের শপথ গ্রহণ অনুষ্ঠানত অংশ লোবলে ত্রিপুরাত উপস্থিত হয়েছিল আগরতলাত আছিল কেন্দ্রীয় গৃহমন্ত্রী গৰাকী কিন্তু তেওঁৰ কনভয় পার হওয়ার মাজতে এই দৃশ্য চাওক কনভয়ৰ বাহন নহয় আমি যিখন বাহন দেখুৱাইছো এই বাহনখন কিন্তু কনভয়ৰ বাহন নহয় আৰু হঠাৎ এই কনভয়ৰ বাহন এই আন এখন বাহন এইধৰণে পাৰ হৈ গৈছিল আৰু কথমপি তাৰ দুৰ্ঘটনা ঘটাৰ পৰা ৰক্ষা পৰে কনভয়ৰ মাজত সোমাই পৰিছিল সাধাৰণ বাহনখন আৰক্ষীৰ তালাচীৰ মাজতে হঠাৎ পাৰ হৈ গৈছিল বাহনখন আৰু কোনোমতে তাত কোনো ডাঙৰ অঘটনৰ পৰা ৰক্ষা পৰিছে দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰিছে কিয়নো এই কনভয় পাৰ হৈ যোৱাৰ মাজতে হঠাৎ আহি কনভয়ৰ মাজত সোমাইছিল সি এই বাহনখন ঢাকার বিস্ফোরণক লো অব্যাহত আছে তদন্ত ইয়া দুর্ঘটনা নে কুটাঘাত আছিল ইয়া এটাও নিশ্চিত হওয়া নাই তদন্তকারী আরক্ষী বিস্ফোরণত ১৮ গৰাকী লোকে মৃত্যু খাবতি লওয়ার লগতে আহত হয়েছিল শতাধিক ঢাকা বিস্ফোরণের আড়ত কোন ইয়া দুর্ঘটনা নে কুটাঘাত চলিছে তদন্ত অব্যাহত উদ্ধার অভিযান মঙ্গলবারে বিয়লি ৪:৫০ এটা ভয়ঙ্কর বিস্ফোরণত কপি উঠিল ঢাকার প্রাণকেন্দ্র বিস্ফোরণের লগেলগে ধ্বংসস্তূপত পরিণত হল গুলিস্তানের সিদ্দিক বাজারত থাকা এই হাতমহলিয়া অট্টালিকাটো অট্টালিকাটোর তলর মহলাত বিস্ফোরণের সূত্রপাত হওয়ার সন্দেহ আরক্ষীর পিছে এয়া বিস্ফোরণ নে দুর্ঘটনা বোমা নে সিলিন্ডার বিস্ফোরণ এ বিষয়ে এটাও স্পষ্ট হওয়া নাই আরক্ষী তদন্তৰ লগতে উদ্ধাৰ অভিযান চলাবলৈ লৈও থমকি ৰবলগা হৈছে উদ্ধাৰকাৰী দল বিস্ফোৰণ হোৱা তলৰ মহলাৰ ধ্বংসাৱশেষ আঁতৰালে অট্টালিকাটো ধূলি চাপ হোৱাৰ আশংকা কৰিছে প্ৰশাসনে সেইবাবে এখোজ আগলৈ গৈ দুখোজ পিছুৱাবলৈ বাধ্য হৈছে উদ্ধাৰকাৰী দল ইতিমধ্যে বিস্ফোৰণত ১৮জন লোকৰ মৃত্যু হোৱাৰ কথা নিশ্চিত কৰিছে প্ৰশাসনে ঢাকা মেডিকেল কলেজত চিকিৎসা চলিছে আহত হোৱা প্ৰায় ১০০ৰো অধিক লোকৰ বিস্ফোরণের প্রাবল্য ইমানেই বেশি আছিল যে ইয়ার প্রভাব পড়ছে রাজপথের লগতে কাষর আন কেবাটাও অট্টালিকা ক্ষতিগ্রস্ত হয়েছে রাস্তায় গৈ থকা কেবাখনো বাহন আহত কিংবা মৃত্যু হয়েছে অট্টালিকার উচরে পাজরে রয়ে থাকা বহু পথচারী যখন এই ঘটনাটা ঘটে বিস্ফোরণ ঘটে বা বিস্ফোরণ নাই একটা আওয়াজ শুনলাম আমি এখানে তখন ঠিক এর অপোজিটে আমার ব্যবসা প্রতিষ্ঠান আমি ওই ভিতরে ছিলাম তখন দেখলাম যে মানুষের ছোটাছুটি দৌড়াদৌড়ি কয়েকটা দোকান ছিল এই দোকানের বেশ ক্ষতিগ্রস্ত হয়েছে এবং রাস্তায়ও যে সমস্ত মানুষ ছিলেন হাঁটা চলাফেরা অবস্থায় এবং বাসে যখন নাকি এই ঘটনা ঘটে তখন এই রাস্তাটা ছিল প্রচণ্ড যানজট আটজনের ক্রন্দনে হাহাকার লগোয়া ঢাকা শহরের এই রূপ দেখি শিয়রি উঠিছে সমগ্র বাংলাদেশ নিউজ ডেস্ক রিপোর্ট নিউজ ১৮ অসম নর্থ ইস্ট আন্তর্জাতিক নারী দিবস উদযাপনের মাজতে এটা সুখবর ফ্রন্টলাইন কম্বেট ইউনিটর কমান্ডার হব সালিজা ধামি বায়ুসেনায় ঘোষণা করলে সালিজা ধামির নাম বায়ুসেনার নেতৃত্বত নারী আন্তর্জাতিক নারী দিবসতে সুখবর ফ্রন্টলাইন কম্বেট ইউনিয়নের কমান্ডার হব সালিজা ধামি আন্তর্জাতিক নারী দিবসের এদিন পূর্বে ভারতীয় বায়ুসেনায় ঘোষণা করলে সালিজা ধামির নাম পশ্চিম খণ্ডৰ এটা ফ্ৰণ্টলাইন কম্বেট ইউনিয়নৰ দায়িত্ব ল'ব গ্ৰুপ কেপ্টেইন এতিয়া প্ৰাণৱন্ত জামুগুৰিহাটৰ পকামুৰা পথাৰ মিচিং গোৰ্খা সম্প্ৰদায়ৰ লোকৰ ভাওনা আদিবাসীসকলৰ ভাওনা প্ৰদৰ্শনে এক সুকীয়া স্থানলৈ লৈ গৈছে বাৰেচহৰীয়া ভাওনাক মন্ত্ৰী অতুল বৰায়ো মাতিলে বচন সমস্বৰে ক'লে ইউনেস্কৰ সাংস্কৃতিক ঐতিহ্য অনুষ্ঠানৰ স্বীকৃতি পাব লাগে বাৰেচহৰীয়াই কিন্তু আজি হলো কুন্তি পুত্র জ্যেষ্ঠ পাণ্ডব মন্ত্রী অতুল বৰাৰ মুখত ভাওনার বচন চঞ্চল নহও প্রিয়ে ধীর স্থির গহীন গম্ভীর জানা কোনো মই
জানো প্রিয়তম, আপুনি মোৰ স্বামী গুরু, মোৰ দেৱতাৰ দেৱতা, স্বামী গুরু আৰু কি জানা, আৰু প্ৰভু জানিবৰ নাই প্ৰয়োজন। শুনা শুনা তেন্তে, হুতপুত্ৰ মই। ভাওনাত ভাগ লৈছে মিচিং, গোৰ্খা, আদিবাসীসকলে। একৈশখন খলাত প্ৰাণবন্ত হৈছে গুৰুজনাৰ অনুপম সৃষ্টি। এয়া জামুগুৰিহাটৰ বাৰেচহৰীয়া ভাওনা। মঙলবাৰে একৈশখন খলাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিলে 226 বছৰীয়া বাৰেচহৰীয়া ভাওনাৰ। কেৱল অসমৰে নহয়, ভাৰতবৰ্ষৰ লগতে বিশ্বৰ মানুহৰ আজি দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। এই ভাওনাখনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ হৈছে এইটোৱেই যে ইয়াত সকলো ৰাইজে মিলাপ্ৰীতিৰে এনেধৰণে মহোৎসৱ আয়োজন কৰে। গায়ন বায়নৰ জোৰাৰে আৰম্ভ হ'ল শংকৰী কৃষ্টিৰে ভাওনা প্ৰদৰ্শন। গায়ন বায়নেই চাব নে ভাৱৰীয়াৰ বচনেই শুনিব? বাৰেচহৰীয়া ভাওনাৰ যি 21খন খলা আছে, মই এই মুহূৰ্তত উপস্থিত আছোঁ 18 নম্বৰ খলাত। আৰু 18 নম্বৰ খলাত থকাৰ এটা বিশেষত্ব হ'ল যে 18 নম্বৰ খলাত গোৰ্খাসকলে তেওঁলোকে ব্ৰজাৱলী ভাষাত এতিয়া ভাওনা তেওঁলোকে কৰি আছে। গোৰ্খাসকলে প্ৰদৰ্শন কৰিছে দেৱী দানৱৰ যুদ্ধ। সেই সময়ত গুৰুজনাই কৰা সপোনৰ যিটো বাস্তৱিক তীৰ্থকত যদি পৰিণত হয়, আজি এই তীৰ্থ কৰি আছে। পোন্ধৰ নম্বৰ খলাত মিচিঙৰ সীতাহৰণ বালিপথ। এই মুহূৰ্তত আমি উপস্থিত আছোঁ 11 নম্বৰ খোলাত। আৰু 11 নম্বৰ খোলাত আদিবাসী যিসকল লোক আছে তেওঁলোকৰ আদিবাসী সমাজৰ ফালৰ পৰা ইয়াত ভাওনা প্ৰদৰ্শন কৰা হৈছে। আমি অকণমান আপোনালোকক সেই ভাওনাৰ মাজেৰে লৈ যাব বিচাৰিছোঁ। সেই দৃশ্যাংশ আপোনালোকৰ সন্মুখতে আমি আগবঢ়ালোঁ। মঙলবাৰে এই ভাওনাস্থলীত উপস্থিত থাকি প্ৰাক্তন মুখ্যমন্ত্ৰী, বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে ইউনেস্কোৰ বিশ্ব সাংস্কৃতিক ঐতিহ্য অনুষ্ঠানৰ স্বীকৃতি পোৱাৰ স্থল আছে বাৰেচহৰীয়া ভাওনাই। একে কথা ক'লে মন্ত্ৰী অতুল বৰায়ো। এই ভাওনাস্থলীলৈ আহি নষ্টালজিক হ'ল মন্ত্ৰী অতুল বৰা। শৈশৱত কৃষ্ণৰ ভাল লৈছিল অতুল বৰাই। ইফালে আন্তৰ্জাতিক নাৰী দিৱসৰ লগত সংগতি ৰাখি বাৰেচহৰীয়া ভাওনাস্থলীত আই মাতৃসকলে 21টা খলাতে কৰিলে সমূহীয়া নাম প্ৰসংগ। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিল স্বাধীনতা মহন্ত। নাৰী শক্তি হৈছে মানে সমাজৰ প্ৰধান চালিকা শক্তি, গতিকে কেৱল মাত্ৰ অকল নাৰী বুলি ধৰিলেই নহ'ব, নাৰী পুৰুষ সকলোৰে সহযোগিতাত সমাজখন আগুৱাই নিব লাগিব। চতিয়াৰ বিধায়ক তথা বাৰেচহৰীয়া ভাওনা উদযাপন সমিতিৰ সভাপতি পদ্ম হাজৰিকাই এই সেৱাস্থলীৰ পৰাই আই মাতৃসকললৈ যাচিলে নাৰী দিৱসৰ শুভেচ্ছা। সকলো মহিলালৈকে মই শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু বাৰেচহৰীয়া ভাওনা মহোৎসৱত তৃতীয় বৰ্ষত ভৰি দিছে এটা সংযোজন যে আই মাতৃ সমাৰোহ। আজি আই মাতৃ সমাৰোহত যিমানখিনি মহিলা 21খন খলাত সমবেত হৈছে, হাজাৰ হাজাৰ মহিলা, গতিকে ইয়ে আমাৰ বাৰেচহৰীয়া ভাওনাৰ প্ৰতি মানুহৰ কেনেকুৱা ভক্তিভাৱ আছে, কেনেধৰণে আন্তৰিকতা আছে, সেইটো প্ৰতিফলন হৈছে। পকামোৰা পথাৰ এনেকৈ এতিয়া হাজাৰ হাজাৰ লোকৰ পদধূলাৰে মহিমা মণ্ডিত। ভাওনাৰ ভাৱৰীয়াৰ পৰা দৰ্শকলৈকে সকলোৱে মাথো কলে বাৰেচহৰীয়া সঁচাকৈ একক আৰু অনন্য।
আপোনালোকে ইমান সময় চালে বাৰে চহৰীয়া ভাওনাৰ বিভিন্ন কলাত কেনেধৰণৰ ভাওনা প্ৰদৰ্শিত হৈছে, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত শংকৰ গুৰুজনাক যি অনুপম সৃষ্টি, সেই অনুপম সৃষ্টি কেনেধৰণে কৃপাই নিবলৈ চেষ্টা কৰা হৈছে। পকামুৰা পথাৰৰ পৰা পলাশ ফুকন, তুষাৰ হাজৰিকা, বিষ্ণু শইকীয়াৰ সহযোগত কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অসমীয়া সমাজৰ পৰা হেৰাই যাবলৈ ধৰা দমনী প্ৰথাই পুনৰ প্ৰাণ পাই উঠিল বাৰেচহৰীয়া ভাওনাথলীত। বাৰেচহৰীয়া ভাওনাত এইবাৰ নতুনকৈ সংযোজন হৈছে দমনী প্ৰথা। 21খনকৈ খোলাতে একেলগে পালন কৰা হ'ব দমনী প্ৰথা। অসমীয়া সমাজৰ পৰা হেৰাই যাবলৈ ধৰা দমনী প্ৰথাই পুনৰ প্ৰাণ পাই উঠিছে বাৰেচহৰীয়া ভাওনাত। বাৰেচহৰীয়া ভাওনাত এইবাৰ নতুনকৈ সংযোজন হৈছে দমনী প্ৰথা। একৈশখনকৈ খোলাত একেলগে পালন কৰা হ'ল দমনী প্ৰথা। একেলগে বাজি উঠিল শংখ, তাল, দবা কাহ আৰু ধূত। এক নম্বৰ খোলাত দবা কাহ খোল সকলো আচলতে বাজি উঠাৰ লগে লগে প্ৰতিখন খোলাতে এনেধৰণে দবা কাহ খোল ঢোল সকলো বাজি উঠিছে। আৰু দেখিবলৈ পোৱা গৈছে যে এই দমনী প্ৰথা আচলতে বিলুপ্ত হৈ পৰিছিলে আৰু জামুগুৰি হাতৰ বাৰেচহৰীয়া ভাওনাত এইবেলি নতুনকৈ এই দমনী প্ৰথা সংযোজন কৰা হৈছে। এক নম্বৰ খোলাত আৰম্ভ হোৱাৰ লগে লগে একেলগে বাজি উঠিল একৈশখনকৈ খোলা। বিশেষকৈ নাম শেষ কৰি প্ৰসাদ বিতৰণ কৰালৈকে মাজত থকা সময়খিনিত পাঁচবিধকৈ বাদ্য বজাই এই নীতি পালন কৰা হয়। ক্ৰমাৎ হেৰাই যাবলৈ ধৰা দমনী নীতিৰ যোগেদি বাৰেচহৰীয়া ভাওনাত অংশগ্ৰহণ কৰা কৃষিমন্ত্ৰী অতুল বৰাকো আদৰণি জনোৱা হয়। ভাওনাৰ যি ঐতিহ্য, এই ঐতিহ্য ইমান দীঘলীয়া দিন, আজি বিহুৰ সলনি ৰূপ সলনি হৈছে, সময়ৰ পৰিৱৰ্তনৰ লগে লগে মঞ্চত স্থান পাইছে। কিন্তু ইয়াত ইমান দীৰ্ঘদিন ধৰি জামুগুৰিহাট বা চতিয়াৰ ৰাইজে এনেকৈ ধৰি ৰাখিছে যে ইয়াৰ ঐতিহ্য হেৰাই যাবলৈ দিয়া নাই। তুষাৰ হাজৰিকাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আইসকলৰ নামৰ পিছতে যি দমনী নীতি, যি দমনী নিয়ম, হোলীৰ আনন্দৰ মাজতে আত্মহাৰা হৈ পৰিছে ৰাজ্যবাসী। কৰ্তব্যৰ মাজতো হোলীৰ আনন্দ লৈছে ডিব্ৰুগড়ৰ অগ্নি নিৰ্বাপক বাহিনীৰ লোকসকলে। পাৰাপাৰহী নুচাহ গহপুৰৰ শিশুসকলৰ মাজত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰতো পৰিলক্ষিত হৈছে একে উৎসাহ উদ্দীপনা, ব্যাপক ভিৰ। আবিৰৰ ৰঙেৰে ৰঙীন হৈ পৰিছে ৰাজ্য। ৰঙৰ পাৰ ভঙা উৎসাহৰ মাজতেই হোলীৰ আনন্দ উৎসৱত ভাগ ললে কামৰূপৰ উপায়ুক্ত কীৰ্তি জল্লিয়ে। অলপ সময়ৰ বাবে সকলো ব্যস্ততা একাষৰীয়া কৰি কামৰূপৰ উপায়ুক্তগৰাকী উপস্থিত হ'ল উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ দেৱালয়ত। উত্তৰ গুৱাহাটী পৌৰসভাৰ কৰ্মকৰ্তা, ৱাৰ্ড কমিশ্যনাৰসকলৰ গালেমুখে ফাঁকু আনি উদযাপন কৰিলে হোলীৰ আনন্দ। এয়া ডিব্ৰুগড়ৰ অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়। হোলীৰ এই দিনটোত অগ্নি নিৰ্বাপক বাহিনীৰ জোৱানে তীব্ৰ বেগত খুলি দিলে পানীৰ পাইপ। বছৰৰ 365টা দিনেই জৰুৰীকালীন সেৱাত বৰ্তি থকা এই অতি ব্যস্ত বিভাগটোৰ জোৱানসকলে হোলীৰ দিনটোত অকণমান ফূৰ্তি কৰিবলৈকে এইদৰে পানীৰ পাইপ খুলি সৃষ্টি কৰিলে ৰেইন ডান্স সদৃশ পৰিৱেশৰ। বৃহৎ বৃহৎ পাইপেৰে আকাশলৈ পানী মাৰি এইদৰে ফাকুৱাৰ আনন্দত মতলীয়া হ'ল এইসকল অগ্নি আৰু আপদকালীন বিভাগৰ কৰ্মচাৰী। ফল্গোৎসৱৰ দিনটোত আনন্দই চুই যায় প্ৰায় প্ৰতিগৰাকী লোক, আৰু সেইবাবে কি সৰু কি ডাঙৰ সকলোৱে উলাহেৰে অংশগ্ৰহণ কৰে আবিৰৰ খেলাত। হোলীৰ আনন্দত ব্যস্ত গহপুৰৰ এই যাক কণ কণ শিশু, কেৱল গহপুৰ বুলিয়েই নহয় ৰাজ্যৰ প্ৰায় প্ৰতিটো কোণতেই এনেদৰেই হোলীৰ উৎসাহত বুৰ গ'ল বিভিন্নজন। ৰন্তবৈশ্য জেচিম আহমেদ আৰু পলাশ ফুকনৰ সহযোগত ব্যুৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এইফালে আন এক খবৰ, কৌশল সলনি কৰিছে এতিয়া সোণ সৰবৰাহকাৰীসকলে। পেণ্টৰ কঁকালত অংশ, তাত সোণ সৰবৰাহ কৰিছে আৰু তেনে কৰোঁতেই গুৱাহাটী ষ্টেচনত জালতো পৰিল সৰবৰাহকাৰী। আৰক্ষীয়ে উদ্ধাৰ কৰিছে 3 কোটি টকাৰ সোণ। দমে দমে
সোণৰ বিস্কুট, পেণ্টৰ কঁকালত সোণ, অভিনৱ কৌশল সৰবৰাহকাৰীৰ 2 কোটি টকাৰ সোণৰ বিস্কুট জব্দ। স্থান গুৱাহাটী ৰেলৱে ষ্টেচন। ৰাজধানী এক্সপ্ৰেছত উঠি সোণ সৰবৰাহৰ লক্ষ্য মণিপুৰৰ শ্বৰীফ আলমৰ। পিছে দিল্লীলৈ যোৱাৰ বাটতে গুৱাহাটীতেই লাগিল কেনা। গুৱাহাটীত ৰেলৱে আৰক্ষীৰ অভিযানত জালত পৰিল সৰবৰাহকাৰী শ্বৰীফ আলম। জিন্স পেণ্টৰ কঁকালত কাপোৰ কাটি ভিতৰত লুকুৱাই অনা অৱস্থাত আৰক্ষীয়ে জব্দ কৰিলে 3 কিলো 220 গ্ৰাম সোণৰ বিস্কুট। ৰাজধানীখনত আমি যেতিয়া চেক কৰোঁ, এজন সন্দেহী ব্যক্তি পাওঁ আমি। তেখেতৰ নাম হৈছে শ্বৰীফ আলম আৰু তেওঁ অৰিজিনেল ঘৰ হৈছে তেওঁৰ মণিপুৰৰ। আমি যেতিয়া আৰু ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।